এইখন বিদ্যালয়ত আজিও সময়মতে উপস্থিত নহ'ল শিক্ষক যার বাবে এতিয়া ছাত্র ছাত্রীকে ধরে অন্যান্য যিসকল কর্মচারী আছে তেওঁলোকে এতিয়া ক্ষোভ প্রকাশ করছে আরক্ষীর ওসরত অভিযোগ দিয়ার পিছতো এতিয়া দেখিবলৈ পোৱা গৈছে এইখন যে বিদ্যালয় এই বিদ্যালয়খনত আজিও উপস্থিত নহল শিক্ষক সময়মতে শিক্ষক উপস্থিত নোহোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু সমগ্র ঘটনা কেন্দ্র কৰি এতিয়া তীব্র চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্র অঞ্চল জুৰি এই মুহূৰ্তত আমি সবিস্তাৰে খবৰ আপোনালোকৰ মাজলৈকে লৈ আহিছো আৰু ইতিমধ্যে আমি জনাইছো খবৰ আজিও যেহেতু দেখিবলৈ পোৱা গৈছে যেনেকৈ কালিৰ ভাগতো বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতো এতিয়া গা লৰা নাই হুজাই ৰাষ্ট্ৰভাষা হাইস্কুল শিক্ষকর আর পুয়া ন বজাত হে আহিছে মাত্র দুজনকৈ শিক্ষক উল্লেখ্য যে কালি অর্থাৎ সোমবারে বিদ্যালয়খনৰ হাইস্কুলের নবম আর দশম শ্রেণীত যিসকল শিক্ষক আছে সেই শিক্ষকসকল সময়মতে উপস্থিত নোহোৱাত ক্ষোভিত হয়ে পড়েছিল ছাত্র ছাত্রীসকল আর ছাত্র ছাত্রীসকলে আরক্ষী থানা পাইছিল গৈ অভিযোগ দিবর বাবে আর পরবর্তী সময়ত এতিয়া দেখিবলৈ পোৱা গৈছে আজিও কিন্তু সেই বিদ্যালয়খনত সময়মতে শিক্ষক উপস্থিত নোহোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু শিক্ষকৰ বাহিৰেও উপস্থিত নহল আন শিক্ষকসকল আমি জনাইছো সহকাৰী শিক্ষকৰ বাহিৰেও এতিয়া দেখিবলৈ পোৱা গৈছে আন যিসকল শিক্ষক আছে সেই শিক্ষক এতিয়া উপস্থিত নোহোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু উপস্থিত থকা সহকাৰী শিক্ষকৰ ভাষ্য অনুসৰি বিদ্যালয়খনৰ এমভিলৈকে চৰকাৰী যদিও হাইস্কুলখন বেচৰকাৰী হোৱাৰ বাবে বিদ্যালয়লৈ সময়মতে নাহে শিক্ষক কাৰণ পৰিচালনা সমিতিয়ে নিদিয়ে মাননি এনেধৰণে এতিয়া গুৰুতৰ অভিযোগ উত্থাপন হৈছে আমি জনাইছো খবৰ আৰু আন বিদ্যালয়ত ক্লাছ কৰিহে শিক্ষকসকল এই বিদ্যালয়খনলৈ আহে বুলি মন্তব্য কৰিছে সহকাৰী শিক্ষকে ছাত্র ছাত্রীর বাবে কিতাব পত্রকে ধরে সকল সরকারের পৰা পায় যদিও শিক্ষকে সরকারি দরমহা নাপায় বাবে শিক্ষক সকল নাহে বলে এটা মন্তব্য করেছে সহকারী শিক্ষকে আমি জানাইছো খবর বর্তমান দুজন শিক্ষকে দুটা শ্রেণীত শিক্ষার্থী সকলক প্রথম ক্লাছ করা পরিলক্ষিত হয়েছে আর বিদ্যালয়খনত প্রধান শিক্ষক উপস্থিত নথকার গুরুতর অভিযোগ উত্থাপন আছে যেহেতুকে কালির ভাগতো দেখবলে পাওয়া গেছিল কিদরে আসলতে যেতিয়া নবম আর দশম শ্রেণীর ছাত্র ছাত্রীসকলের পাঠদানের বাবে শিক্ষক সকল যেতিয়া উপস্থিত হওয়া নাছিল বিদ্যালয়খনত তেতিয়া দেখবলে পাওয়া গেছিল যিসকল শিক্ষার্থী আছিল তেওঁলোকে আরক্ষী থানা পাইছিল আর আরক্ষী থানা পোৱাৰ পিছতে তেওঁলোকে অভিযোগ দাখিল করেছিল কিয়নো যিসকল শিক্ষক আছে তেওঁলোকে পাঠদান কৰিবৰ বাবে নাহে যেহেতুকে তেওঁলোক দশম শ্রেণীর ছাত্র ছাত্রী মেট্রিকৰ কথা আছে গতিকে ছাত্র ছাত্রীসকলেও এই কথা উল্লেখ কৰিছিল যে যদি বিদ্যালয়লৈ শিক্ষকসকল নাহে তেতিয়াহলে আমি কেনেদৰে মেট্রিকত উত্তীর্ণ হ'ম এনেদৰে এতিয়া সংবাদ মাধ্যমৰ আগত যিসকল দশম শ্রেণীর ছাত্র ছাত্রী আছিলে তেওঁলোকে ইতিমধ্যে সেই কথা উল্লেখ কৰিছিল আৰু তাৰ পাছতেই যেতিয়া সেই বিদ্যালয়খনৰ শিক্ষকে এই কথা গম পাইছিল তাৰ পিছত শিক্ষয়িত্ৰী এগৰাকীয়ে ছাত্র ছাত্রীসকলক বেতেৰে কোবোৱা পৰিলক্ষিত হৈছিল সেই বাতৰি আমি সম্প্রচার কৰিছিল কিদৰে মাষ্টৰনী বাইদেউ এতিয়া দেখিবলৈ পোৱা গৈছিল ছাত্র ছাত্রীসকলক বেতেৰে আঘাত কৰিছিল আৰু সেই বাতৰি আমি সম্প্রচার কৰিছিল তাৰ পিছতো যেন এতিয়া গা লৰা নাই সেইখন বিদ্যালয় কিয়নো কব লাগিব হুজয় ৰাষ্ট্ৰভাষা হাইস্কুলৰ কথা যিহেতুকে আমি আপোনালোকক জনাইছো হুজয় ৰাষ্ট্ৰভাষা হাইস্কুল শিক্ষকৰ আজিও গা লৰা নাই আৰু ন বজাত আহিছে মাত্ৰ দুজনকৈ শিক্ষক যিহেতুকে বিদ্যালয়খনত যথেষ্ট সংখ্যক ছাত্র ছাত্রী আছে পাঠদানৰ বাবে মাত্ৰ ন বজাত দুজনকৈ শিক্ষক অহা পৰিলক্ষিত হৈছে আৰু কব লাগিব যিহেতুকে এতিয়া গুৰুতৰ অভিযোগ উত্থাপন হৈছে সময়মতে মাননি নিদিয়ে বুলি ইতিমধ্যে গুৰুতৰ অভিযোগ উত্থাপন আছে যাৰ বাবে শিক্ষক শিক্ষয়িত্ৰীসকলে বিদ্যালয়খনত পলমকৈ আহে তাতকৈও আন এক উল্লেখযোগ্য কথা আন বিদ্যালয়ত ক্লাছ কৰিহে শিক্ষক শিক্ষয়িত্ৰীসকলে এইখন বিদ্যালয়লৈ আহে বুলি ইতিমধ্যে এইখন বিদ্যালয় অৰ্থাৎ আমি জনাইছো হুজয় ৰাষ্ট্ৰভাষা হাইস্কুলৰ শিক্ষকসকল যেতিয়া বেলেগত ক্লাছ কৰে বেলেগ বিদ্যালয়ত তেওঁলোকে যেতিয়া ক্লাছ কৰে তাৰ পিছতহে এইখন বিদ্যালয়লৈ আহে বুলি ইতিমধ্যে মন্তব্য কৰিছে সহকাৰী শিক্ষকে মন্তব্য আছে আমাৰ হাতত সেয়া আমি আপোনালোকৰ মাজত লৈ আহিছো স্কুলখনৰ নাম ৰাষ্ট্ৰভাষা হাইস্কুল উচ্চ মাধ্যমিক আপোনাক দুজনে শিক্ষক আহিছে হয় এতিয়া ইনচাৰ্জত যিটো হেড ছাৰে যাক থৈ গৈছে যোন মেম আছে তেখেতে যোগীজান পৰা আহে কোনোবাই এটা স্কুলত ক্লাছ কৰাই আকৌ আহে যিহেতু ভেঞ্চাৰ স্কুল তাৰ আহোঁতে আহোঁতে অকণমান লেট হৈ যায় তেখেতে তো আমি মৰ্ণিঙত আহি দুটা ক্লাছ লওঁতে লওঁতে বাকী টিচাৰ্ছ আহি ৰেডি পাই যায় মানে আপোনাৰ এম ভিলৈকে আপোনাৰ চৰকাৰী চৰকাৰী এম ইলৈকে চৰকাৰী আছে আৰু তাৰপিছত হাই স্কুল চৰকাৰী নাই এইটো প্ৰাইভেট চলি আছে প্ৰাইভেট মানে ভেঞ্চাৰ কিমান দিনৰ পৰা চলি আছে এইটো হৈ গ'ল আজি 20-25 বছৰ এনেকুৱা প্ৰাইভেটে চলি আছে
যোৱাকালি এটা নিউজ ওলাইছিলে আপোনাৰ ষ্টুডেণ্ট মহাক্ষেত্ৰ শিক্ষক মহাক্ষেত্ৰলৈ পেলাই ষ্টুডেণ্টে গৈ পেলাই হাত গৈও তেওঁলোকে কমপ্লেইন কৰিছিলে, এই ক্ষেত্ৰত কি ক'ব? এই ক্ষেত্ৰততো মই ইমানটো নাজানো, কালি আবেলিয়ে মোৰ হেড ছাৰৰ লগত কথা হৈছে কি এনেকৈ এনেকৈ কমপ্লেইন হৈছে বুলি, টিচাৰ্ছবিলাক নাহে। মই কৈছোঁ এইটো টিচাৰ্ছ কেনেকৈ আহিব যদি একো নাপায়েই টিচাৰ্ছে, তাই কেনেকৈ কৰিব স্কুলটো চলাবৰ কাৰণে টিচাৰ্ছক কিবা দিব লাগিব। কৈছোঁ ছাৰে কৈছে এইটো ব্যৱস্থা হ'ব, কমিটিৰ লগত আকৌ কথা পতা হ'ব বুলি ছাৰে কালি আশ্বাসন দিছে। আৰু বৰ্তমান প্ৰিন্সিপাল ছাৰ অহা নাই, চিফ ডাই আছে, তেওঁ ছুটিত আছে নে কি আছে এইটো খাটি তেখেতে ক'ব পাৰিব।